হয় শেহতীয়াকৈ দিচাং নদীৰ বাহনি পানীয়ে শিৱসাগৰ জিলাৰ বিভিন্ন অঞ্চল প্লাৱিত কৰিছিলে বহু ঠাই বিধ্বস্ত কৰি থৈ গ'ল বৰ্তমান দিচাং নদীৰ জলস্তৰ হ্ৰাস পালে বানপানীৰ থাম কাটিলে কিন্তু বানে বহু অঞ্চল বিধ্বস্ত কৰি থৈ গ'ল বিশেষকৈ বহু মথাউৰি পথ বিধ্বস্ত কৰি থৈ গ'ল মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ ডিমৌ বিধানসভা সমষ্টিৰ অন্তৰ্গত মাজুমেলিয়াত আছোঁ আৰু এই মাজুমেলীয়াৰ লৈ অহা যোৱা কৰা মূল যিটো পথ সেই পথটো শেহতীয়াকৈ হোৱা বানে আচলতে যথেষ্ট বিধ্বস্ত কৰি থৈ গ'ল এয়া মই দেখুৱাইছোঁ এইটো হৈছে পথ ইয়াত পেভাৰ ব্লক দি এই পথটো পকীকৰণ কৰা এবছৰে হৈছিলে কিন্তু সেই পকীকৰণৰ অৱস্থা বৰ্তমান এয়া ইতিমধ্যে ইয়াৰ যিবিলাক ব্লকেইটা আছিলে ব্লকেইটাবিলাক নদীয়ে দিচাং নদীৰ খহনীয়াত জাঁহ গৈছে জাহ গৈছে ইয়াৰ বহু এলেকা মই দেখুৱাইছোঁ কিন্তু জলসম্পদ বিভাগ তথা গড়কাপ্তানি বিভাগ এই চৰকাৰী বিভাগবিলাক কিন্তু বৰ্তমানেও নীৰৱ দৰ্শক হৈ আছে ইয়াত কেৱল বাঁহৰ দাং দি দায়িত্ব সামৰিলে বাঁহৰ দাং দাং দি এই ধৰণেই বৰ্তমান দায়িত্ব সামৰিলে যাৰ বাবে ইয়াত অতি বিপদজনকভাৱে যাতায়ত কৰিবলগীয়া হৈছে স্থানীয় ৰাইজে কেতিয়া নিশা বিশেষকৈ ইয়াত যিহেতু লাইটৰ ব্যৱস্থা নাই ইয়াত যিকোনো মুহূৰ্তত নদীত যা যাত্ৰী পৰি যোৱাৰো উপক্ৰম ঘটিছে মই এয়া দেখুৱাইছোঁ কি ধৰণে খহনীয়া আছে খহনীয়া বৰ্তমান হৈ আছে ইয়াত খহাই পেলালে ইয়াত স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম কি সমস্যাত পৰিছে বৰ্তমান কেনেধৰণৰ অৱস্থা হয় আমাৰ এই ডিমু বিধানসভা সমষ্টি আমাৰ এই মাজমৰীয়া গাঁওখন বিশেষকৈ বহুত পিছপৰা গাঁও মাত্ৰ এটাই ৰাস্তা এই ৰাস্তাটোদি আমাৰ স্কুল কলেজ আপোনাৰ চাকৰিয়াল আৰু বেমাৰী এজাৰী সকলো এই ৰাস্তাটো দিয়ে অহা যোৱা কৰিবলগীয়া হৈছে কিন্তু এনেকুৱা দুৰ্বস্থা প্ৰায় দুহেজাৰ আঠ চনমানৰ পৰা এই খহনি আৰম্ভ হ'ল কিন্তু কোনো চৰকাৰ ইয়াৰ ব্যৱস্থা নল'লে নোলোৱাৰ পিছত দুহেজাৰ বাৰ চনত নব্বৈ লাখ টকা ইয়াত চেংচন হৈছিলে এই প্ৰটেকশ্যনৰ কাৰণে সেইটো ঠিকাদাৰে আহি পিনি কেইটামান ব'ল্ডাৰ পানীত পেলাই পিনি সেইখিনি শেষ তাৰপিছতে হাত খাইলে গ'ল তাৰপিছত এই ৰাস্তা অনুমোদন আহিলে ৰাস্তাটো বনাবলৈ আহোঁতে আচল প্ৰটেকশ্যনটোৰ ব্যৱস্থা কৰিব লাগে নে ৰাস্তাটো বনাব লাগে ৰাস্তা নবনাই পিনি কি কৰিলে এই ব্লক কেইটা খিনি পাৰি থৈ এই ঠেককে এই মাত্ৰ এই দেখিছে নহয় এয়াকে পাৰি থৈ গুচি গ'ল আৰু এতিয়া যাতায়াতৰ এনেকুৱা হৈছে ল'ৰা ছোৱালী গৈ বিশংন দেখোন এই মাত্ৰ দুহেজাৰ তেইছ চনৰ কথা দুহেজাৰ তেইছ চনৰ এতিয়া অৱস্থা নাই এই অৱস্থাই এনেকুৱা আৰু এতিয়া ল'ৰা ছোৱালী অহা যোৱা কৰোতে দিচাং নদীত পাৰ একদম যথেষ্ট সম্ভৱ হৈ আছে আৰু ৰাতি অহা মানুহৰ কাৰণে ইয়াত লাইটৰ কোনো ব্যৱস্থা নাই লাইট নহলে মানে কি ইয়াত বিবতৰ আশংকা আছেই ইয়াত দাদা কি আহ্বান জনাব এই অৱস্থা আহ্বান জনাম যে আমাৰ চৰকাৰে কিবা এটা পদক্ষেপ লওক সোনকালে এ তাকে কৈছো আৰু চৰকাৰে কাম কৰিবলৈ আহে আহিলে সেই বাহল আঠি কেইটামান দি থৈ গুচি যায় কি কয় বাহল আঠি কেইটামান দি থৈ গুচি যায়

অতি সোনকালে এই ৰাস্তাটো কৰি দিব লাগে যিহেতু ইয়াত লাইটৰ কোনো হেৰি নাই আৰু অহা যোৱা কমিউনিকেশ্যনটো অলপ ডেঞ্জাৰ হৈছে আৰু ইয়াতে মানে এই পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে আহি পিনে দুডাল বাঁহ পাত পেলাই থৈ গ'ল ই এন ডি ডিপাৰ্টমেণ্টে ইয়াত একো মানে হেৰি লোৱা নাই প্ৰত্যক্ষদ লোৱা নাই সেয়েহে আমি অতি কষ্টদায়ক হৈ ঘূৰিবলগীয়া হৈছে এই ৰাস্তাটো মূল পথ তিনিখন চাৰিখন গাঁও অহা যোৱা কৰি থাকে স্কুলৰ ছাত্ৰ ছাত্ৰী তথা চিকিৎসালয় শিক্ষক শিক্ষয়িত্ৰীসকল স্থায়ী সমাধানৰ স্থায়ী সমাধান এটা বিচাৰিছে ইয়াৰ স্থানীয় ৰাইজে কাৰণ যদিহে সময় থাকোঁতেই পদক্ষেপ লোৱা নহয় তেনেহ'লে অতি সোনকালে ইয়াৰ যিবিলাক স্থানীয় বাসিন্দা আছে তেওঁলোকৰ বাসগৃহ যে দিচাং নদীৰ বুকুত জাহ যাব সেয়া নিশ্চিত